কঁঠালৰ মুচিৰ তৰকাৰীকণ যদি এনেকৈ বনাই খায় কঁঠাল কাটিবলৈও এলাহ নালাগে আঠা হ'লেও সকলোৰে আঠাৰ কাৰণে কঁঠাল কাটিবলৈও অকণমান অসুবিধা লাগে নহয়নে হাই ভ্ৰাল আজি বনাওঁ বোলক কঁঠালৰ মুচিৰ তৰকাৰী একেবাৰে সহজ বুলিয়ে কৈছোঁ সেই বস্তুকেইপদ ব্যৱহাৰ কৰিলে সেই সোৱাদটো পাহৰিব নোৱাৰা হৈ যায় আৰু কঁঠাল কাটিবলৈ যে কিমান টান আঠাৰ পৰা যে উপায় নাই মই আৰু নেদেখুৱাওঁ দেই আপোনালোকে দেখিয়েই আমনি পাব আৰু এয়া কাটি ল'লোঁ বাকলি গুচাই লৈ আঠা আঁতৰাই লৈ তাৰপিছত এখন ছপাৰ বৰ্ডত পেলাই লৈ এনেকৈ দেখিছেনে টুকুৰা কৰি দিছোঁ কঁঠাল আকৌ মই যেতিয়া আঞ্জা বনাওঁ মানে তৰকাৰী তেতিয়া ইমান সৰু সৰু নকৰোঁ খুব কম সময়ত সিজি যায় আৰু লগতে গলি যাব কঁঠাল সেইকাৰণে পিচটো দেখিছেনে এনেকৈ মাছতে দুটা পিচে কৰি দিছোঁ এইখিনি এনেকৈ কাটি ল'ম তাৰপিছত বাকী মচলাৰ কামখিনি কৰিম আপোনালোকে কমেণ্ট এটা কৰি জনাবচোন বাৰু আপোনালোকে কঁঠাল এনেকৈ খায়নে বহুত মা মছলা বৰ বিশেষ দিয়া নাই বাৰু ইয়াতে বাউল এটাতে নিমখ হালধি জিৰা পাউদাৰ অকণমান গৰম মছলা লালমিচ পাউদাৰ আৰু এয়া ঘৰতে মই বনোৱা দৈ আছিলে দৈ দি খাইছেনে আপোনালোকে কঁঠাল বৰ সোৱাদ লাগে আৰু ইয়াৰ দৈখিনি দি লৈ এই গোটেই মছলাখিনি খুব ধুনীয়াকৈ মিহলাই ল'ম আৰু যদি আপোনালোকে ভাবে জলকীয়াৰ গুড়ি নাখাওঁ দৰকাৰ নাই দিবলৈ শুকান জলকীয়া যিসকলে খাই পিচি দি দিলেই হ'ল পিছে মছলাৰ সৈতে বাকী মছলাৰ ভিতৰত জিৰা ধনিয়া আৰু সকলোৱে খায় নহয়নে আৰু এতিয়া কাটি লোৱা কঁঠালখিনি ইয়াতে দি খুব ভালকৈ যেনেকৈ মাছ মাংস মেৰিনেট কৰোঁ তেনেকৈ এইখিনি মেৰিনেট কৰি ল'ম এই কঁঠালৰ আঞ্জাখনেৰে আকৌ ভাতৰটোৰ লগত খোৱা হয়েই ৰুটিৰ লগতো খুব ভাল লাগে খাবলৈ আৰু কঁঠাল পিছমুখত লোৱাৰ লগে লগে মাংসতকৈ কোনো গুণে কম নহয় আৰু এতিয়া এখন পেনত এনেকৈ কঁঠাল টিটুকুৰা অলপ অলপ এনেকৈ দি দি একেবাৰে দি নহয় অকণমান কমাই কমাই দি এটা লুটি ৰঙচুৱা হোৱাকৈ আৰু খুব ভালকৈ একেবাৰে ৰঙচুৱাও নহয় দেই দেৰি যোৱা বহুত সময় বেছি সময় ভাজিবও নালাগে ভাজি ল'ম এয়া চাওক মই দেখুৱাই দিছোঁ এটা লুটি দিয়াৰ পিছত নমাই থ'ব লাগিব আৰু সেই সময়তে এয়া কাজু কেইটামান লৈ লৈছোঁ যদি আপোনালোকে ভাবে কাজু নেখাওঁ বা কাজু নাই ইয়াতে খচখচ বুলি এটা বস্তু পায় বা মগজ সেয়াও দিব পাৰে তিয়াই লৈ তাৰপিছতে এতিয়া এইখিনি দেখিছেনে মই লুটিয়াই দিছোঁ চাওক সিমানখিনি হ'লেই হ'ল কঁঠাল এবাৰ মানে জুইত কেৰাহীত দিয়াৰ পিছতে দুই মিনিটৰ ভিতৰতে ফিফটি পাৰ্চেণ্টমান সিজিয়ে যায় ইমান কোমল এতিয়া সেয়া মানে মই এয়া কাজুকেইটাৰ লগত এয়া দি দিছোঁ আদা আৰু নহৰু সেয়া দি লগতে ডাঙৰ বিলাহী থাকিলে আপোনালোকে যিটো বিলাহী দি দিব পাৰে নহ'লে মোৰ কণ বিলাহী আছে মই কণ বিলাহী দি দিছোঁ বহুত বেছি দিব দৰকাৰ নাই আৰু কেঁচা জলকীয়া এইয়া দি পিচি ল'ম আৰু এই এয়া কঁঠালখিনিও এয়া হৈ গৈছে দেখিছেনে কাঢ়ি ল'ম এতিয়া দেই আৰু ইয়াতে আলু দি দিম মই আলুটো অপচনেল যিসকলে নাখাওঁ বুলি ভাবে নিদিব মই প্ৰায় গোটেইখিনি কঁঠাল এনেকৈ ভাজি ল'লোঁ আধা ভজাও নহয় দেই মাত্ৰ তিনি মিনিটমান সময় চাগে মই এনেকৈ মিডিয়াম ফ্লেমত ভাজি ল'লোঁ এতিয়া পেনখনত লাহেকৈ মাষ্টাৰ্ডইল এচামুচ দিলোঁ তাতে লং ইলাচি ডালচেনিত দি পিঁয়াজ কাটি লোৱা আছিলে সেয়া দি দিলোঁ অকণমান সময় ভাজি ল'ম এতিয়া সেই পেষ্ট যে কৰিছিলোঁ কাজুৰে সৈতে মচালা বুলিটো বৰ বিশেষ দিয়াই নাছিলোঁ দেখিছিলে আদা নহৰু অলপ ডাঠ হৈ আছে সেয়া অকণমান পানী ব্যৱহাৰ কৰি মচলাৰ ঘোলটো পাতলা কৰি লৈছোঁ লৈ এয়া ইয়াতে দি দিছোঁ এইখিনিত যিহেতু আদা নহৰু দিয়া আছে কেঁচা ভাৱ এটা আছে নহয়নে অলপ সময় এই মছলাখিনি ল' টু মিডিয়াম ফ্লেমত ভাজিব লাগিব আৰু সেই সময়তে অকণমান নিমখ আৰু হালধি সেয়া দি লৈ ভালকৈ লৰাই অকণমান সময় ৰাখি দিম আপোনালোকক মই দেখুৱাম বাৰু ইয়াৰ পৰা এটা দেখিছেনে কালাৰটো অকণমান চেঞ্জ হৈ আহিছে আৰু লগতে অইলৰ ভাৱ এটা ওপৰত বিৰিঙি আহিছে এইখিনি সময়ত পিছে অকণমান সাৱধান দেই ফ্লেমটো হাই কৰি দিলে গোটেই মছলাখিনি লাগি যাব আৰু এতিয়া পানী দি দিলোঁ ইয়াতে পানী দি খুব ভালকৈ লৰাম লৰাই লৈ উতলিবলৈ দিম তাৰপিছতহে সেই ভাজি লোৱা কঁঠালখিনি আৰু আলু যে মই কৈছিলোঁ এটা ভাজি লৈছিলোঁ বুলি সেয়া দি দিম কঁঠালত যিহেতু মছলা আগৰ পৰাই দিয়া আছে আৰু এক্সট্ৰাকৈ মই মছলা ইয়াতে নিদিওঁ আৰু এতিয়া এইখিনি ইয়াত দি ল'লোঁ দি লোৱাৰ পিছত ভালকৈ লৰাই একেবাৰে ল' ফ্লেমত পাঁচ মিনিট সময় ৰাখিম একেবাৰে ল' তাৰপিছতে মিডিয়াম কৰি তিনি মিনিট সময় উতলিবলৈ দিম আৰু যিটো পানীৰ জোখ আপোনালোকে নিজে চাব আৰু ইমান বেছি গ্ৰেভিটো খাবলৈ সোৱাদ হয় আঙুলি চেলেকি যাব কিন্তু সঁচাকৈ কৈছোঁ দেখিবলৈ তেনেই সাধাৰণ কঁঠালৰ মুচি সোৱাদ মাংসতকৈ কোনো গুণেই কম নহয় কিন্তু আৰু এতিয়া দেখিছেনে এটা ঢাকোন দিয়াৰ পিছতে মই আপোনালোকক ওচৰৰ পৰা অকণমান দেখুৱাই দিছোঁ এয়া চাওক প্ৰায় ৰেডি হৈ গৈছে আৰু ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে নিশ্চয় এবাৰ ঘৰত বনাই চাব আৰু লাইক কমেণ্ট এটা কৰিবলৈ নাপাহৰিব দেই মই খুবেই অনুপ্ৰাণিত হওঁ আপোনালোকৰ লাইক কমেণ্ট পালে আৰু যদি ভাল লাগে শ্বেয়াৰ কৰিব আনো উপকৃত হ'ব আৰু যিহেতু কঁঠালৰ ছিজন কঁঠাল স্বাস্থ্যৰ কাৰণে খুবেই ভাল কঁঠালৰ গুটিৰ পৰা গুটিবিলাক ভকা কঁঠালৰ বিষয়ে বৰ বিশেষ ক'ব নোৱাৰিম কিন্তু কঁঠালৰ মুচি খাব লাগে বুলি আৰু যিমান পাৰি বতৰৰ ফল উপভোগ কৰিব লাগে যদি ভাল লাগে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিলৈকে